সাবস্ক্রাইব করা আসাম বেস্ট চ্যানেলক, লগতে বেল আইকন প্রেস করা এডুকেশনাল ভিডিও সবর আগত চাবলৈ। যদি IDBI ব্যাংকত ব্যাংক একাউন্ট আছে আর নিজের পাসবুক খন নিজের মোবাইলতে চাবলৈ বিচারি আসা, তেতিয়াহলে আজির ভিডিওটো শেষলৈ চাই যোৱা। আজি মই আপোনালোকক দেখুৱাম IDBI ব্যাংকর এম পাসবুক এপ্লিকেশনত কেনেধৰণে রেজিস্টার করিবা আর পাসবুক খন কেনেধৰণে মোবাইলত চাব পাৰিবা। ইয়াতে চোৱা, মই প্লে স্টোরত দেখুৱাইলো যে কোনটো এপ্লিকেশন হয়। ইয়াতে মই IDBI এম পাসবুক এপ্লিকেশনটো মই আপোনালোকক দেখুৱাইলো, তাৰপিছতে মই আৰম্ভ কৰিম। ইয়াতে চোৱা IDBI বেংক এম পাসবুক এই এপ্লিকেশনটো ডাউনলোড কৰি ল'বা, ঠিক আছে? মই অলৰেডি আগতে ডাউনলোড কৰি ৰাখিছোঁ। মই কি কৰিম, ইয়াতে IDBI এম পাসবুক এপ্লিকেশনটো মোৰ মোবাইলতে অ'পেন কৰিম। এয়া মই অ'পেন কৰি আছোঁ, আৰু অ'পেন কৰাৰ পিছত ইয়াতে সবৰ প্ৰথম চিলেক্ট লেংগুৱেজ অপশ্যনত ক্লিক কৰি ইয়াতে হিন্দী আৰু ইংলিছ দুইটা ভাষা আছে। দুইটা ভাষাৰ পৰা যিকোনো এটা ভাষা চইচ কৰি ল'বা। মই ইয়াতে ইংলিছেই চইচ কৰিছোঁ, আৰু তাৰপিছত মই কি কৰিম, ইয়াতে প্ৰচিড অপশ্যন ক্লিক কৰি দিম। আৰু প্ৰচিড অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা কাষ্টমাৰ আইডি আৰু মোবাইল নম্বৰ এণ্টাৰ কৰিব লাগিব। কাষ্টমাৰ আইডি কোনটো হয়, নিজৰ পাছবুকত নিশ্চয় লিখা আছে কাষ্টমাৰ আইডি নম্বৰটো। কাষ্টমাৰ আইডি নম্বৰ যোনটো লিখা আছে, সেই লিখা থকা কাষ্টমাৰ আইডি নম্বৰটো এই বক্সত এণ্টাৰ কৰিব লাগিব। তেতিয়াহ'লে ইয়াতে মোৰ বেংকৰ কাষ্টমাৰ আইডি নম্বৰটো এণ্টাৰ কৰি দি আছোঁ। কাষ্টমাৰ আইডি নম্বৰ এণ্টাৰ কৰাৰ পিছত ইয়াতে মোবাইল নম্বৰ সেইটো এণ্টাৰ কৰিব লাগিব যোনটো মোবাইল নম্বৰ IDBI বেংকত ৰেজিষ্টাৰ আছে। তেতিয়াহ'লে ইয়াতে মই মোৰ ৰেজিষ্টাৰ মোবাইল নম্বৰটো এণ্টাৰ কৰি দি আছোঁ। ৰেজিষ্টাৰ মোবাইল নম্বৰ এণ্টাৰ কৰাৰ পিছত ইয়াতে টাৰ্মছ এণ্ড কণ্ডিশ্যন একচেপ্ট কৰিব লাগিব। ইয়াতে চেকবক্সত চেকমাৰ্ক কৰি ল'বা, তাৰপিছত ইয়াতে প্ৰচিড অপশ্যনত ক্লিক কৰি দিবা। আৰু প্ৰচিড অপশ্যনত যেতিয়া ক্লিক কৰিবা, ক্লিক কৰাৰ পিছত নিজৰ ৰেজিষ্টাৰ মোবাইল নম্বৰত এটা OTP আহিব। OTPটো এই বক্সত এণ্টাৰ কৰিব লাগিব। আৰু যদি OTP নাহে, ইয়াতে চোৱা এটা লাইন গৈ আছে, যিটো এটা টাইম গৈ আছে, টাইমটো যোৱাৰ পিছত ৰিচেণ্ট OTPৰ অপশ্যন আহি যাব। ৰিচেণ্ট OTP অপশ্যনত ক্লিক কৰাৰ পিছত আকৌ নতুন এটা OTP জেনেৰেট হৈ যাব। ইয়াতে চোৱা, মোৰ ওচৰত অলৰেডি OTP আহি গৈছে, মই এই বক্সত OTPটো এণ্টাৰ কৰি দি আছোঁ। OTP এণ্টাৰ কৰাৰ পিছত মই কি কৰিম, ইয়াতে কণ্টিনিউ অপশ্যনত ক্লিক কৰি দিম। আৰু এতিয়া চোৱা, ইয়াতে মোক কৈ আছে যে চাৰিটা নম্বৰৰ এটা পিন ৰাখিবলৈ, যোনটো পিনৰে হৰ সময় লগ ইন কৰিব লাগিব IDBI বেংকৰ এম পাছবুকত। তেতিয়াহ'লে ইয়াতে মই পিন ৰাখি আছোঁ 2580। তাৰপিছত আকৌ দুই নম্বৰ বক্সত কনফাৰ্ম কৰি দিম পিনটো 2580, মানে দুইটা বক্সত ছেম পিন এণ্টাৰ কৰিব লাগিব, ঠিক আছে? তাৰপিছত কি কৰিব লাগিব, ইয়াতে ষ্টাৰ্ট ইউজিং এম পাছবুক অপশ্যনত ক্লিক কৰিব লাগিব। আৰু ক্লিক কৰাৰ পিছত এতিয়া চোৱা, ইয়াতে মোক কৈ আছে এম পিনটো এণ্টাৰ কৰিবলৈ, যোনটো পিন বৰ্তমান সময় মই ৰাখিছিলোঁ। চোৱা, ইয়াতে অলৰেডি ৰেজিষ্টাৰ হৈ গ'ল, এতিয়া লগ ইন কৰিবলৈ কৈ আছে, ঠিক আছে? এতিয়া মই পিনটো এণ্টাৰ কৰি দি আছোঁ 2580। আৰু এতিয়া চোৱা, ইয়াতে মই লগ ইন হৈ আছোঁ, নিশ্চয় দেখি পাই আছা, ইয়াতে ঘূৰি আছে, ৰিফ্ৰেছিং হৈ আছে। আৰু এতিয়া চোৱা, আপোনালোকে নিশ্চয় দেখি পাই আছা, মই লগ ইন হৈ গৈছোঁ IDBI এম পাছবুক এপ্লিকেশ্যনত। সবৰ প্ৰথম মোক ইয়াতে বেলেঞ্চটো দেখুৱাই আছে যে মোৰ IDBI বেংকত কিমান পইচা আছে। তাৰপিছত ইয়াতে ছেভিং একাউণ্ট নম্বৰৰ লাষ্টৰ চাৰিটা ডিজিট নম্বৰ দেখুৱাই আছে, তাৰপিছত মোৰ নামটো দেখুৱাই আছে, আৰু ইয়াতে লাষ্ট টাইম দেখুৱাই আছে যে কোনটো টাইমৰ আপডেট হৈছে। আৰু ইয়াতে তলতে পূৰা আপোনালোকে দেখি পাই আছা, নিশ্চয় মই কিমান ট্ৰেঞ্জেকশ্যন কৰিছোঁ, সব লিষ্ট উলিয়াই আহিছে, কোনটো ডেটত কোনটো তাৰিখত পূৰা পাই যাম যদি মই ট্ৰেঞ্জেকশ্যনৰ ওপৰত ক্লিক কৰোঁ। ইয়াতে চোৱা, ওপৰত ডেট আছে 22 ফেব্ৰুৱাৰীত মই ট্ৰেঞ্জেকশ্যন দুটাই কৰিছোঁ, 19 ফেব্ৰুৱাৰীত মই ট্ৰেঞ্জেকশ্যন তিনিটা কৰিছোঁ। এনেধৰণে টাইম বাই টাইম, ডেট বাই ডেট, মানে পূৰা ট্ৰেঞ্জেকশ্যন পাই যাবা যোনখন পাছবুক প্ৰিণ্ট হৈ আহে সেইখন পাছবুকৰ নিচিনা। এতিয়া ইয়াতে যিমান ট্ৰেঞ্জেকশ্যন কৰিছা, সব ট্ৰেঞ্জেকশ্যনৰ যদি লিষ্ট লাগে, তেতিয়াহ'লে ইয়াতে চোৱা ডাউনলোডৰ এটা আইকন আছে। ডাউনলোডৰ আইকনৰ ওপৰত যেতিয়া ক্লিক কৰিবা, ক্লিক কৰাৰ পিছত PDF ৰূপত ডাউনলোড হৈ যাব। ইয়াতে চোৱা তলতে দেখুৱাই আছে যে PDF ৰূপত ডাউনলোড হৈ গৈছে। এতিয়া PDF ৰূপখন মই চাব পাৰোঁ, যিহেতু কিমান ট্ৰেঞ্জেকশ্যন কৰিছোঁ এই ট্ৰেঞ্জেকশ্যনবোৰ PDF ৰূপতে অলৰেডি মেনশ্যন কৰা আছে। তেতিয়াহ'লে এনেধৰণে আপোনালোকে IDBI বেংকৰ এম পাছবুক এপ্লিকেশ্যনত লগ ইন কৰিব পাৰিবা। আৰু এটা ছেটিং মই আপোনালোকক দেখুৱাইলোঁ, ইয়াতে থ্ৰী লাইনৰ ওপৰত মই ক্লিক কৰিম। আৰু তাৰপিছত ইয়াতে চোৱা একাউণ্ট ইনফ' অপশ্যনত যেতিয়া ক্লিক কৰিবা, নিজৰ একাউণ্ট নম্বৰ ইয়াতে দেখিবলৈ পাবা, নাম দেখিবলৈ পাবা, আৰু বেলেঞ্চ কিমান টকা আছে ইয়াতে দেখিবলৈ পাবা। আৰু তাৰপিছত ইয়াতে দেখিবলৈ পাবা যে ছিংগল একাউণ্ট নে জইণ্ট একাউণ্ট হয়, ইয়াতে নিজৰ একাউণ্টৰ পূৰা ইনফৰ্মেশ্যন পাই যাবা। তেতিয়াহ'লে নিশ্চয় দেখি পাইছা আৰু শিকি পাইছা যে কেনেধৰণে IDBI বেংকৰ এম পাছবুক এপ্লিকেশ্যনত ৰেজিষ্টাৰ কৰিবা আৰু পাছবুকখন চাবা। যদি পাছবুক এপ্লিকেশ্যনত ৰেজিষ্টাৰ কৰাত কিবা অসুবিধা হৈছে, মোক কমেণ্টত জনোৱা কি অসুবিধা হৈছে, বা এই এপ্লিকেশ্যনৰ বিষয়ে কিবা জানিবলগীয়া আছে তেতিয়াহ'লেও কোৱা, কি জানিবলগীয়া আছে, মই নিশ্চয় হেল্প কৰিম। বাই বাই।